स्वागतम जनाइसो আপোনালোক সকলোকে আইজে টেকনিকেললৈ আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আজিৰ ভিডিঅ' প্ৰথমটো খবৰ হৈছে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক নিযুক্তিক লৈ আহিগল নতুন নিয়ম শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ ডাঙৰ সিদ্ধান্ত নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক নিযুক্তিত আনিছে কেইবাটাও নতুন নিয়ম উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ পৰা লুৱা হ'ব 5%, স্নাতকৰ ফলাফলৰ পৰা লুৱা হ'ব 10%, আৰু টেট পৰীক্ষাৰ পৰা লুৱা হ'ব 80%। টেট পৰীক্ষাই হ'ব শিক্ষকৰ চাকৰি পোৱাৰ মূল আধাৰ। হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে গ্ৰহণ কৰে এই সিদ্ধান্ত। শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে টুইট কৰি জনালে এই তথ্য। আজিৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে শিক্ষকৰ নামত কলংক হাফিজউদ্দিন নিৰ্দিষ্ট কাণ্ড। হাফিজউদ্দিনৰ কাণ্ডই জোকাৰিছে ৰাজ্য। নগাঁৱৰ হেৰাপতিৰ সোণাই ভেলী একাডেমীৰ প্ৰধান শিক্ষক হাফিজউদ্দিন বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত নগাঁও জিলা উপায়ুক্তলৈ ৰাজহুৱা অভিযোগ। শিক্ষকজনৰ বিৰুদ্ধে মোবাইলে মোবাইলে ভাইৰেল হৈ পৰিছে হাফিজউদ্দিনৰ লাজ লগা ভিডিঅ'। আজিৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে শনিবাৰ আৰু দেওবাৰে ৰাজ্যৰ কেইবাটাও প্ৰান্তত নাথাকিব বিদ্যুৎ। 3 ঘণ্টাৰ বাবে নাথাকিব বিদ্যুৎ। 6 বছৰৰ পৰা 9 বজালৈ বিদ্যুৎ কৰ্তন কৰিব APDCL-এ। এগাঁও আৰু চিৰাঙৰ কেইবাটাও প্ৰান্তত নাথাকিব বিদ্যুৎ। বঙাইগাঁও টাউন। চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ হৈছে 100% কেবিনেট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 53টা বৃহৎ ঘোষণা। ৰাজ্যত পুনৰ গঠন হ'ল 4খন নতুন জিলা। বিন্নাকান্দি, লামডিং, হোজাই বিধানসভা সমষ্টিক সামৰি হোজাই জিলা গঠন। বিশ্বনাথ, গহপুৰ আৰু বিশালী সমষ্টিক লৈ বিশ্বনাথ জিলা গঠন। তামুলপুৰ, গুৰেশ্বৰ সমষ্টিৰ লগ লাগি হ'ব নৱগঠিত তামুলপুৰ জিলা। বজালী আৰু ভৱানীপুৰ সৰভোগ সমষ্টিৰ লগ লাগি বজালী জিলা গঠন কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মাই কেবিনেটত 81খন উপজিলা গঠন। ধুবুৰী, গোলকগঞ্জ, গৌৰীপুৰ, বীৰসিং, জাউৰা, বিলাসীপাৰা, গোৱালপাৰা, জলেশ্বৰ, গোৱালপাৰা পশ্চিম, দুধনৈ, বঙাইগাঁও, অভয়পুৰী, কৃজনগাম, বৰপেটা, ভৱানীপুৰ সৰভোগ, মাণ্ডীয়, চেঙা, পাকাবেদবাৰী, কামৰূপ, চমৰীয়া, বকো, ছয়গাঁও, পলাশবাৰী, ৰঙিয়া, কমলপুৰ, কামৰূপ মহানগৰ, দিছপুৰ, ডিমৰীয়া, নিউ গুৱাহাটী, জালুকবাৰী। ৰাজ্যত হাজাৰ হাজাৰ বিধৱা মহিলালৈ ভাল খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে আনিছে ভাল খবৰ। যে পঞ্চমটো খবৰ হৈছে ৰাষ্ট্ৰীয় বিধৱা পেঞ্চনৰ আঁচনি ৰাজ্য চৰকাৰে দিব 950 টকাকৈ। পূৰ্বে এগৰাকী বিধৱা মহিলাই লাভ কৰিছিল 300 টকাকৈ পেঞ্চন। অৰুণোদয় আঁচনিৰ সমপৰ্যায় কৰিবলৈ এই সিদ্ধান্ত চৰকাৰৰ। অৰুণোদয় লাভ কৰা মহিলাৰ দৰে বিধৱা মহিলাও লাভ কৰিব 1250 টকা। এতিয়াৰ পৰা 1250 টকাকৈ লাভ কৰিব বিধৱা পেঞ্চন। ৰাজ্যৰ হাজাৰ হাজাৰ বিধৱা মহিলালৈ ভাল খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে আনিছে ভাল খবৰ। ৰাষ্ট্ৰীয় বিধৱা পেঞ্চনত আঁচনি ৰাজ্য চৰকাৰে দিব 950 টকাকৈ। পূৰ্বে এগৰাকী বিধৱা মহিলাই লাভ কৰিছিল 300 টকা পেঞ্চন। অৰুণোদয় আঁচনিৰ সমপৰ্যায় কৰিবলৈ এই সিদ্ধান্ত চৰকাৰৰ। অৰুণোদয় লাভ কৰা মহিলাৰ দৰে বিধৱা মহিলাও লাভ কৰিব 1250 টকা। এতিয়াৰ পৰা 1250 টকাকৈ লাভ কৰিব বিধৱা পেঞ্চন। ৰিপৰ্ট আইজে টেকনিকেল।